তেওঁ এটা অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে ৰাজ্যজুৰি পুৱা সাত বজাৰ পৰা আৰম্ভ হৈছিল প্ৰথম পৰ্যায়ৰ ভোটদানৰ প্ৰক্ৰিয়া কিন্তু প্ৰথম দিনতেই লাগিকেনা গহাপুৰ বিধানসভা সমষ্টিৰ হেলমৰ সোতৰ নং সমষ্টিৰ ভোটগ্ৰহণ কেন্দ্ৰ তেওঁ সমষ্টিৰ এঘাৰ নং চেনীআমগুৰি ভোটগ্ৰহণ কেন্দ্ৰত আৰু দু এশ ঊনত্ৰিছ নং পিৰাকটা এম ভি স্কুলত বিকল হৈছে ই ভি এম মেচিন আৰু লগতে ইয়াত কৈছে যে ন বজালৈ এতিয়াও কেন্দ্ৰ এইকেইটাত ভোট কৰিব পৰা নাই বা সকলোৱে নতুন ই ভি এম মেচিন অনা হৈছে যদিও এতিয়ালৈকে ভোটগ্ৰহণ আৰম্ভ কৰিব পৰা নাই বিষয়া কৰ্মচাৰীসকলে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে ৰাজ্যে ভোটদান প্ৰক্ৰিয়া ব্যৱহৃত ৰাখিছে সন্ধিয়াৰ পাছতো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বিগ ব্ৰেকিং নিউজ মুকলি হৈছে কিন্তু শিৱসাগৰৰ পৰা অগ্নি গৈ বিপুল ভোটত জয়লাভ কৰাটো নিশ্চিত কিয়নো ইয়াত কৈছে মোৰ পুত্ৰই বিপুল ভোটত জয়লাভ কৰিব মৈনীত ভোটদান কৰি শিৱসকলে ৰাওনা কাৰাগাৰ্ধ নেতা অখিল গগৈ মাতৃ অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে যে মোৰ পুত্ৰই বিপুল ভোটত জয়লাভ কৰাটো নিশ্চিত মৈনিৰ পৰা ভোটদান কৰি শিৱসকলে ৰাওনা হৈছে কাৰদ্ধ নেতা তথা প্ৰাৰ্থী অখিল গগৈ মাতৃ আজি ৰাজ্যৰ যদি প্ৰথম পৰ্যায়ৰ ভোটদান প্ৰক্ৰিয়া অব্যাহত আছে মৈনী বৰগুৰি ভোটকেন্দ্ৰত পোৱাতে ভোটদান কৰিলে কাৰাৰ্ধনে কৃষক নেতা অখিল গগৈ মাতৃ বিৰধ গগৈয়ে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি পিয়য় গগৈয়ে শিৱসাগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা কাৰদ্ধ পুত্ৰ অখিল গগৈয়ে জয়লাভ কৰিব বুলি আশাবাদী মাত দিয়ে গুণাত কৈছে তেওঁ কয় যে মোৰ ল'ৰা যদি উপযুক্ত হয় সি ভোট পাব বেলেগৰ ভোট দাঙি মই তাক জিকাবলৈ নকওঁ শিৱসাগৰলৈ বাকীয়ে মোক আশ্বাস দিছে অখিল বহুত ভোটত জিকিব বুলি মই আশাবাদী আজি সন্ধিয়াৰ পাছতে আন এটাই গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে তেওঁ কৈছে কংগ্ৰেছৰ নিজৰে গেৰেণ্টি নাই ৰাইজক কি গেৰাণ্টি দিব মংগোদ জনসভাত মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মঙলদৈ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰদংগত নিৰ্বাচনী সভা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মঙ্গলদৈ বিধানসভা সমষ্টিত বিজেপি মিত্ৰ দলৰ প্ৰাৰ্থী তথা বিধায়ক গুৰুজ্যোতি দাসৰ হৈ প্ৰচাৰ চলালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মঙলদৈ সমষ্টিৰ অন্তৰ্গত দাহি আঞ্চলিক ক্ৰীড়া সন্থাৰ খেলপথাৰ অনুষ্ঠিত হৈ সভাত অংশগ্ৰহণ কৰি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সংগ দিলে সাংসদ দিলীপ শইকীয়াই ভাষণ প্ৰসংগত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উন্নয়নৰ বিকাশ স্বাৰ্থত বিজেপিৰ মিত্ৰদোট দলক ভোট দিবলৈ আহ্বান জনাইছে কিন্তু তাৰ লগতে অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে যে কংগ্ৰেছক কটাক্ষ কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে কংগ্ৰেছৰ চৰকাৰ বাংলাদেশত বনাব লাগিব ধুতিটো সূতা ৰুঙি এইবিলাক আমি দোকানত কিনিব পাৰোঁ কিন্তু আমাৰ ল'ৰা ছোৱালী শিক্ষিত হ'লে আমি নিজেই কিনি ল'ব পাৰিম কিন্তু তাৰ লগতে কৈছে যে অৰুণোদয় আঁচনি বাদ দি থকা মহিলাসকলক আমি এইবাৰ আঠশ টকাৰ ঠাইত তিনি হাজাৰ টকাকৈ দিম এতিয়ালৈকে থকা বন্ধন বেংকৰ লোন চৰকাৰ সকলো ঘূৰাই দিব মহিলা আত্মসহায়ক গোটসমূহক প্ৰথমতে এক লাখ আৰু দ্বিতীয়বাৰত দুই লাখকৈ টকা দিম ক'লে হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ লগতে কৈছে দুহেজাৰ বাইছ চনৰ আগত এক লাখ নিবনুৱাক চাকৰি দিয়াৰ আশ্বাস মন্ত্ৰীগৰাকীয়ে জনসভাত মন্ত্ৰী ডক্টৰগৰাকীয়ে কয় যে আমাক চাকৰি দিয়াৰ বাবদ এটা টকা দিব নালাগে কিন্তু চাকৰি পোৱাৰ সকলো ল'ৰা ছোৱালীয়ে নিজৰ মাতৃ পিতৃক চাব লাগিব এই কালিৰ যুগত মা দেউতাক ভগৱান গতিকে এই তেওঁ কয় যে চাকৰি পোৱাৰ পিছত মা দেউতাক চালেই আমাৰ ভাল হ'ব কিয়নো ইয়াত কৈছে যে পুনৰ বিজেপি চৰকাৰ হ'লে স্বয়ম আঁচনিত দহ লাখ যুৱক যুৱতী সামৰি লোৱাৰ সম্ভাৱনা অতি গুৰুত্বপূৰ্ণ আনহাতে ল'ৰাক বুলেট দিয়াৰ সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই কয় যে বুলেট দিম কিন্তু পিছত মাক আৰু ভনীয়েকে উঠাব লাগিব স্কুল কলেজলৈ যোৱা ল'ৰা ছোৱালীক প্ৰত্যেক দিনৰ উপস্থিতিত এশ টকাকৈ দিয়া হ'ব বুলি স্পষ্ট মন্তব্য কৰিছে কংগ্ৰেছে দিয়া পাঁচটা গেৰাণ্টি কটাক্ষ কৰি মন্ত্ৰীগৰাকী শৰ্মাই কয় যে কংগ্ৰেছৰ নিজৰে গেৰাণ্টি নাই ৰাইজক কি ইয়াৰ পাছতো এই মুহূৰ্তত এটা ভয়ংকৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈছে কিন্তু ইয়াত কেজি কৰোণা আতংক সমগ্ৰ অসমতে তিনিচুকীয়া এখন বিদ্যালয় হোষ্টেলত পঁয়ত্ৰিছগৰাকীকে ক'ভিড নাইণ্টিনৰ পজিটিভ ধৰা পৰিছে আৰু লগতে ইয়াত কেজি ৰাজ্যত পুনৰ কৰোণাৰ আতংক তিনিচুকীয়া এখন বিদ্যালয় হোষ্টেল পঁয়ত্ৰিছগৰাকীকৈ ক'ভিড নাইণ্টিনত পজিটিভ ধৰা পৰিছে তিনিচুকীয়া বৰদুমিৰ এখন বিদ্যালয় হোষ্টেলত ধৰা পৰে পঁয়ত্ৰিছগৰাকী ক'ভিড নাইণ্টিনৰ পজিটিভ আটাইকেইগৰাকী ক'ভিড ৰোগীক ইতিমধ্যে তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে জানিব পৰা মতে সেই হোষ্টেলখনেৰে দুগৰাকী কৰ্মচাৰী গাটো ধৰা পৰিছে ক'ভিড নাইণ্টিনৰ পজিটিভ তিনিচুকীয়া বৰডুমিৰ আৰু কষ্টৰিবা গান্ধীবালিকা বিদ্যালয় হোষ্টেলত ধৰা পৰিছে ক'ভিড নাইণ্টিনৰ পজিটিভ আজি সন্ধিয়া আন এটাই গুৰুত্বপূৰ্ণ সভাৰ মুকলি হৈছে কিয়নো ৰাজ্যত বৰ্তমান নিৰ্বাচনী গৰম পতা আৰু আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু তাৰ লগতে কৈছে বিজেপিৰ মত মাংসতকা বিতৰণৰ অভিযোগ আচু নেতাকে ধৰি কেইবাজনে প্ৰহাৰ কৰিলে লগতে কৈছে যে শুকুৰবাৰে সন্ধিয়া আচুৰ মাঘেৰিটা আঞ্চলিক কমিটীৰ সভাপতি চিন্তু গগৈসহ পাঁচজনক বিজেপি নেতাৰ দ্বাৰা প্ৰহাৰ কৰা ঘটনা সংঘটিত হৈছে প্ৰহাদ অন্যান্য আচু কৰ্মীসকল হ'ল অভিষেখ বৰুৱা আৰু পিংক শইকীয়া তেওঁলোকৰ মতে সতে আছিল ৰাতুল দুৱাৰী আৰু প্ৰাঞ্জল প্ৰদীম বৰাও নামৰ দুজন যুৱক তেওঁলোকে দিলীপ শইকীয়াসহ শতাধিক লোকে দুৰক্ষ চাহ বাগিচাৰ বালিজনৰ মদ মাং শতকা বিতৰণ কৰি থকা অৱস্থাত বাধা দিওঁতে আচুকৰ্মীৰ ওপৰত জঁপিয়াই পৰিছিল ঘটনা খবৰ পাই মাঘেৰিটাত উপস্থিত হোৱা শতাধিক আচু নেতাকৰ্মীয়ে ইতিমধ্যে আচু নেতাকৰ্মীসকলক ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰি আনিছে কিন্তু তাৰ লগতে কৈছে যে মাঘেৰিটা থানাত ঘটনাৰ জড়িত বিজেপি নেতাকৰ্মীসকলৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে এই সন্দৰ্ভত আচু জিলা সভাপতি ৰাজা বৰিমৰে কয় যে আৰক্ষীয়ে এই ঘটনা এঘণ্টাৰ ভিতৰত অপৰাধীক গ্ৰেপ্তাৰ নকৰা পৰ্যন্ত আচুৰ ক্ষান্ত নাথাকে কিন্তু ইয়াত কৈছে যে আনহাতে দোষীক আনহাতে গ্ৰেপ্তাৰ নকৰিলে পথ অৱৰোধৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ মাকেৰিটা আচুৰ সভাপতি চিন্তু গগৈনে জানিবলৈ দিছে বাতৰিলে লেখা সময়লৈকে মাকেৰিটা আৰক্ষী থানাৰ পৰিস্থিতি উত্তপ্ত হৈ আগ হোৱাৰ পাছতো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো ইয়াত কৈছে এন আৰ চি ভাৰতৰ অভ্যন্তৰীণ বিষয় তালিকা বাংলাদেশী ওলালে ঘূৰাই ল'ব বাংলাদেশী স্পষ্ট মন্তব্য কিয়নো তাৰ লগতে কৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বাংলাদেশ ভ্ৰমণৰ সময়ছোৱাত দেশখনৰ প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনাৰ বিদেশ পৰিক্ৰমা উপদেষ্টা গহৰ বিজ বিয়ে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে দিল্লীৰ পৰা প্ৰকাশিত ইংৰাজী দৈনিক ইণ্ডিয়ান এক্সপ্ৰেছত আৰু প্ৰকাশিত বাতৰি মতে প্ৰধানমন্ত্ৰী উপদেষ্টাগৰাকীয়ে অসমৰ নাগৰিকপঞ্জীৰ উন্নতিকৰণৰ ভাৰতৰ অভ্যন্তৰীণ বিষয় হিচাপে আখ্যা দিছে তেওঁ কয় যে এন আৰ চি ভাৰতৰ অভ্যন্তৰীণ বিষয়ে গতিকে এই বিষয়ে দ্বিপাক্ষিক আলোচনা বাংলাদেশত উখাপন কৰা প্ৰশ্নই নুঠে যদিহে দাবী কৰা ধৰণে অতি কম সংখ্যক প্ৰকৃত বাংলাদেশী ওলাই পৰে তেতিয়া আমি তেওঁলোকক ঘূৰাই ল'ম আমাৰ দেশৰ আইন ব্যৱস্থাৰ যোগেদি আমি যদি পতিয়ন যায় তে সেইসকল লোক আমাৰ দেশৰ নাগৰিক তেতিয়া আমি তেওঁলোকৰ স্বদেশলৈ ঘূৰাই আনিম তেওঁ লগতে কয় যে আমি আশা কৰোঁ যে ভাৰতে এনেধৰণৰ কোনো বলপূৰ্বক পদক্ষেপ গ্ৰহণ নকৰে আজি দুদিনীয়া ভ্ৰমণসূচীৰে বাংলাদেশত উপস্থিত হয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কিয়নো কৈছে বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমানৰ জন্ম শতবাৰ্ষিক আৰু বাংলাদেশৰ মুক্তি সোণালী জয়ন্তী উদযাপন সমাৰোহত অংশগ্ৰহণ কৰাৰ উদ্দেশ্য চুবুৰীয়া দেশলৈ গৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আৰু ইয়াতে অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে আজিৰ দিনটোতেই আৰু ঊনৈছশ এসত্তৰ চনত শ্বেখ মুজিবুৰ ৰহমান পাকিস্তান অৱশাসনৰ পৰা মুক্তি বিচাৰি স্বাধীন বাংলাদেশ ঘোষণা কৰিছিল পোন্ধৰ আৰু মাৰ্চ পঁচিছ তাৰিখে পাকিস্তান ৰাষ্ট্ৰপতি জেনেৰেল য়াই য়ে খানে আৰু তেতিয়া পূৰ্ব পাকিস্তানত সামৰিক অভিযান ঘোষণা কৰিছিল পাকিস্তানৰ সৈন্য অত্যাচাৰ সহিব নোৱাৰি প্ৰায় এক কোটি বঙালী লোক ভাৰতলৈ পলায়ন কৰিছিল ফলত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী পৃষ্ঠপোষকতাত ভাৰতে জড়িত হৈ পৰিছিল বাংলাদেশৰ মুক্তিযুদ্ধত আৰু পাকিস্তানৰ সৈন্যৰ সৈতে পূব পাকিস্তানৰ সমূহ অসমত নামি পৰিছিল ভাৰতীয় সৈন্য ভাৰতীয় সৈন্যৰ পৰা ক্ৰমৰ সন্মুখত স্তিৰ নুৰেই আৰু ঊনৈছশ এসত্তৰ চনৰ ষোল্ল ডিচেম্বৰত নব্বৈ হাজাৰ পাকিস্তানী সেনাই ঢাকাত আত্মসমৰ্পণ কৰিছিল আৰু স্বাধীন বাংলাদেশৰ বাবে পথ প্ৰশস্ত হৈছিল আৰু এই যুদ্ধত প্ৰায় চাৰি হাজাৰ ভাৰতীয় সৈন্য শ্বহীদ হৈছিল শিৱৰ পাছত এই মুহূৰ্তত আনটাইক গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈ আহিছে তেওঁলোকে কৈছে সন্মুখত বিধানসভা নিৰ্বাচনৰ ভোটগণ এইকেইটা দিনত বন্ধ থাকিব সুৰাৰ বিপণী কেন্দ্ৰত কৈছে ৰাজ্যজুৰি বলিছে নিৰ্বাচনী গৰম বতাহ আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাপ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিন হৈছিল কিন্তু বিয়লি পাঁচ বছৰৰ লগে লগে বন্ধ হৈ পৰিছে প্ৰচাৰ অভিযান অহা সাতাইছ মাৰ্চ অৰ্থাৎ আজি অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ গতিকে ভোটদান পৰ্বৰ প্ৰতি লক্ষ্য ৰাখি সুৰাৰ বিপণী বন্ধ ৰখাৰ জাননী জাৰি কৰিছে ভোটদান অনুষ্ঠিত হোৱাৰ আঠচল্লিছ ঘণ্টাৰ পূৰ্বেই পুৰা বন্ধ ৰাখিব ভোটদান প্ৰক্ৰিয়া কেন্দ্ৰত কৈছে যে সেই হিচাপে এইকেইটা হোটেল দোকান পাৰ আদি সকলোৰে আৰু এইসমূহ সুৰাৰ বিক্ৰেতাৰ নিষেধাজ্ঞা জাৰি কৰিছে আৰু তাৰ লগতে কৈছে যিহেতু সাতাইছ মাৰ্চত অনুষ্ঠিত হ'ব আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে গতিকে পঁচিছ মাৰ্চৰ সন্ধিয়া ছয় বজাৰ পৰাই সাতাইছ মাৰ্চত সন্ধিয়া ছয় বজালৈকে বন্ধ দিছিল সুৰাৰ বিপণী সেইদৰে এক এপ্ৰিলৰ অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ প্ৰতি লক্ষ্য ৰাখি অহা আঠ এপ্ৰিলৰ চাৰি এপ্ৰিলৰ সন্ধিয়া ছয় বজাৰ পৰা আৰু ছয় এপ্ৰিলৰ সন্ধিয়া ছয় বজালৈকে বন্ধ থাকিব সুৰাৰ বিপণী আৰু ঠিক একেদৰে তৃতীয় পৰ্যায় ভোটগ্ৰহণৰ পূৰ্বে চাৰি এপ্ৰিলৰ পৰা সন্ধিয়া ছয় বজাৰ পৰা ছয় এপ্ৰিল সন্ধিয়া ছয় বজালৈকে বন্ধ থাকিব সুৰাৰ বিপণী আনহাতে ভোটগণনা দিনাও বন্ধ থাকিব সুৰাৰ বিপণী